Hello viewers, আজি মই তোমালোকলৈ লৈ আহিছোঁ আৰু এটা নতুন ভিডিঅ' য'ত মই কৰি দেখুৱাম আৰু এটা এক্সেল নতুন প্ৰেক্টিকেল তাত মই ইউজ কৰিম কাউণ্ট ইফ VLOOKUP আৰু SUM IF ঠিক আছে ইয়াত হাইলাইট হৈ আছে ফৰ্মুলা কেইটা কি ইউজ কৰিম ঠিক আছে ইয়াত মই এক্সেলত আগতে টেবুল এখন বনাই ৰাখিছোঁ ইয়াত কিছুমান ডিটেইলছ দিয়া আছে প্ৰডাক্টৰ ইয়াতৰ সেলছ দিয়া আছে ইয়াত টোটেল সেল উলিয়াব লাগে তাৰ কাৰণে কি কৰিব লাগিব সদায় আমি জানো টোটেল উলিয়াবলৈ আমি প্লাছ কৰোঁ প্লাছ কৰাৰ ফৰ্মুলাটো আমি কি আছিলে আগতে ইউজ কৰি দেখুৱাইছিলোঁ আজি মই আকৌ এবাৰ কৰি দেখুৱাইছোঁ ইকুৱেল লিখি সাম লিখিম ঠিক আছে তাৰপিছত ব্ৰেকেট দিলোঁ তাৰপিছত টোটেল সেল সিলেক্ট কৰিম টোটেল সেল সিলেক্ট কৰি ব্ৰেকেট দিম তাৰপিছত এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক আমাৰ ৰিজাল্ট ওলাই গ'ল ঠিক আছে ঠিক তেনেকৈ মই আকৌ এবাৰ কৰি দেখুৱাইছোঁ ইকুৱেল লিখিম সাম লিখাৰ পিছত কি কৰিম ব্ৰেকেট দিম ব্ৰেকেট দিয়াৰ পিছত আমি টোটেল মানখিনি সিলেক্ট কৰিম কিমান সেল হৈছে তাৰপিছত ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰিম ঠিক আছে প্ৰতিটোৰ আমি এনেকৈ উলিয়াম শৰ্টকাট ট্ৰিক ইউজ কৰি মই দেখুৱাই দিছোঁ প্লাছ কৰাৰ পিছত আমাৰ ৰিজাল্টটো এনেকৈ ওলাব ঠিক আছে নেক্সট হাউ মেনি ফ্ৰুটছ ইয়াত কুৱেশ্যন 1ত সুধিছে তাৰ কাৰণে মই চিটাৰ বনাই দিছোঁ দেখুৱাবলৈ এটা সদায় নাম্বাৰ সুধিলে আমি কি ফৰ্মুলা ইউজ কৰোঁ কাউণ্ট এ ঠিক আছে মই মেনশ্যন কৰিছোঁ কি ফৰ্মুলা ইউজ কৰিম তাৰ কাৰণে মই ফাৰ্ষ্ট লিখিব লাগিব ইকুৱেল কাউণ্ট এ তাৰপিছত ব্ৰেকেট দিম ব্ৰেকেট দিয়াৰ পিছত কি কৰিব লাগিব ইয়াত সুধিছে হাউ মেনি ফ্ৰুটছৰ কাৰণে আমি প্ৰডাক্ট নেমখিনি চিলেক্ট কৰিবলৈ য'ত নেমখিনি আছে চিলেক্ট কৰিলোঁ চিলেক্ট কৰি তাৰপিছত ব্ৰেকেট দি এণ্টাৰ প্ৰেছ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰিলে আমাৰ ৰিজাল্ট ওলাই গ'ল আৰু চেলটো ক্লিক কৰিলে ফৰ্মুলাটো হাইলাইট হৈ থাকে দেখিছা ঠিক আছে নেক্সট কুৱেশ্যনটো ধৰিছে ফ্ৰুটছ লেমন এণ্ড পাইনএপল চেল ইন মাৰ্চ এণ্ড জুলাই ইয়াত সুধিছে ফ্ৰুটছ লেমন আৰু পাইনএপল মাৰ্চ এণ্ড জুলাইত কিমান চেল হৈছে ঠিক আছে তাৰ কাৰণে আমি সাৰ্চ কৰি উলিয়াই দিব লাগে সদায় জানো আমি সাৰ্চ কৰি উলিয়াবলৈ কি ফৰ্মুলা ইউজ কৰোঁ VLOOKUP ফৰ্মুলা ঠিক আছে VLOOKUP ফৰ্মুলা কেনেকৈ ইউজ কৰোঁ মই আগতে দেখুৱাইছোঁ তথাপিতো মই আজি আকৌ এবাৰ দেখুৱাইছোঁ কিবা যদি ডাউট থাকে আগৰ ভিডিঅ' চাব পাৰা ফাৰ্ষ্ট আমি কি কৰিছোঁ মাৰ্চৰ কাৰণে এপ্লাই কৰি চাম ঠিক আছে ফাৰ্ষ্ট মাৰ্চৰ চেলটো ক্লিক কৰিলোঁ তাত লিখিম VLOOKUP লিখিলোঁ ব্ৰেকেট দি এবাৰ কি কৰিলে আমি সাৰ্চ চেল আমি প্ৰডাক্ট নেম লিখা তলৰ কলমটো চিলেক্ট কৰিলোঁ সাৰ্চ চেল বনাবলৈ তোমালোকে বেলেগো চিলেক্ট কৰিব পাৰা মই বুজিবলৈ সহজ হোৱাকৈ এটা বনাই লৈছোঁ চাৰ্ট এখন তাত চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত কি কৰিব লাগিব কমা দিব লাগিব কমা দিলোঁ মই ওপৰত ফৰ্মুলা বাৰ দেখুৱাই গৈছোঁ চোৱা কমা দিলোঁ তাৰপিছত নেক্সট কি কৰিব লাগিব আমাৰ কমপ্লিট টেবুল ডাটাটো চিলেক্ট কৰিব লাগিব টেবুলখন য'ত কমপ্লিট টেবুল ৰেঞ্জটো চিলেক্ট কৰিম চিলেক্ট কৰাৰ লগে লগে আমাৰ হাইলাইট হৈ গ'ল তাৰপিছত কমা দিম কমা দি এইবাৰ কি কৰিব লাগিব মাৰ্চৰ কলমটো কিমান নম্বৰত আছে কাউণ্ট কৰিব লাগিব ABC পৰা আমি যদি কাউণ্ট কৰি যাওঁ 1 2 3 4 মাৰ্চৰটো নাম্বাৰ 4 আছে ঠিক আছে এইটো মাৰ্চটো নাম্বাৰ 4 কলমত আছে তাৰ কাৰণে আমি 4 লিখি কমা 0 লিখিম কমা 0 ব্ৰেকেট দিলোঁ এণ্টাৰ প্ৰেছ কৰিলোঁ ফাৰ্ষ্ট এনে ওলাব কিয়নো আমি এতিয়ালৈকে চাৰ্চ কৰা নাই নেক্সট জুলাইৰ কাৰণে আমি চেম ফৰ্মুলা এপ্লাই কৰি ল'ম পিছত আমি চাৰ্চ কৰি দেখুৱাম ইকুৱেল লিখি VLOOKUP লিখিম VLOOKUP লিখিলোঁ ব্ৰেকেট দিম ব্ৰেকেট দিয়াৰ পিছত আমি কি কৰিব লাগিব সাৰ্চ চেল আমি চেম আগৰটোৱে লৈছোঁ প্ৰডাক্ট নেমৰ তলৰটো L17 চেল লোকেশ্যন দেখুৱাই আছে তাৰপিছত কমা দিলোঁ কমা দিয়াৰ পিছত কি কৰিম আমি টেবুলখন চিলেক্ট কৰিম টেবুলখন চিলেক্ট কৰাৰ পিছত কি কমা দিলোঁ কমা দিয়াৰ পিছত আমি কি কৰিব লাগিব জুলাই কলমটো কিমান নম্বৰ আছে কাউণ্ট কৰিব লাগিব ঠিক আছে তাৰ কাৰণে আমি কি কৰিম জুলাই কলমটো কাউণ্ট কৰিম ABC ফালৰ পৰা ABC ফালৰ পৰা কাউণ্ট কৰোঁ 1 2 3 4 5 6 7 8 নাম্বাৰ H টো হয় এইটো নাম্বাৰ 8 কলমত আছে ঠিক আছে নাম্বাৰ 8 লিখি 0 লিখিম তাৰপিছত ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰি দিলোঁ এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে এনে আহিলে এনে অহাৰ পিছত কি কৰিব লাগিব আমাৰ ফৰ্মুলাটো ঠিকে আছে যদি আমাৰ ভেলু আহে নেম আহে গম পাম যে আমাৰ ফৰ্মুলাটো ভুল হৈছে তাৰপিছত আমি প্ৰডাক্ট নেমত যদি চাৰ্চ কৰি চাওঁ লেমন বুলি লেমন চাৰ্চ কৰি চালোঁ এণ্টাৰ প্ৰেছ কৰিলোঁ লেমনৰ ৰিজাল্ট ওলাই গ'ল ঠিক আছে ঠিক তেনেকৈ তোমালোকে পাইনএপলটো চাৰ্চ কৰি চাবা মাৰ্চ এণ্ড জুলাইৰ কাৰণে কেনেকৈ VLOOKUP ইউজ কৰি উলিয়াব পাৰে ট্ৰাই কৰিবা ঠিক নেক্সট কুৱেশ্যন দিছে কুৱেশ্যন নম্বৰ 3 হাউ মেনি লেমন চেলছ ইন মান্থ এণ্ড জুন জুলাই এতিয়া লেমন জুন জুলাইত কিমান চেল কৰাইছে লেমনৰ প্ৰডাক্টটো হৈছে এটা বেলেগ কলমত এটা জুন জুলাই কলমটো হৈছে বেলেগ কলম যেতিয়া দুটা কলম ডিফাৰেঞ্চ হৈ যায় তেতিয়া সদায় আমি SUM IF ফৰ্মুলা ইউজ কৰোঁ দুটা কলমৰ মাজত ৰিজাল্ট উলিয়াবলৈ ঠিক আছে
সামি ফৰ্মুলা ইউজ কৰি কেনেকৈ উলিয়াব লাগে মই ইয়াত কৰি দেখুৱাম ফাৰ্ষ্ট মই এপলছৰ ক্ষেত্ৰতে কৰি দেখুৱাইছোঁ কেনেকৈ ইউজ কৰিম ফাৰ্ষ্ট এপলৰ চেল জুলাই মাহত কিমান হৈছিলে তাক কৰিবলৈ কি কৰিম মই ফাৰ্ষ্ট ইকুৱেল লিখিম ইকুৱেল লিখি আমি কি কৰিম সাম ইফ লিখিম সাম ইফ লিখিলোঁ সাম ইফ লিখাৰ পিছত কি কৰিব লাগিব সদায় আমি সাম লিখাৰ পিছত ৰেঞ্জটো দিব লাগে এতিয়া এপল ৱৰ্ডটো কোনটো কলমত আছে বা ৰেঞ্জত আছে ঠিক আছে এতিয়া এপল ৱৰ্ডৰ কলমটো হৈছে প্ৰডাক্ট নেম আমি প্ৰডাক্ট নেমখিনি চিলেক্ট কৰিলোঁ ঠিক আছে হাইলাইট হৈ গ'ল নেক্সট কমা দিলোঁ এতিয়া মই আৰু এটা কথা ক'ম যেতিয়া এডভান্স লেভেলত প্ৰেক্টিছ কৰিছোঁ মই সেইকাৰণে এপলছটো আগতেই লিখি থৈছোঁ নহ'লে মই ইয়াৰ ভিতৰতো এপলছটো লিখিব পাৰোঁ ঠিক আছে মই এপলছটো ইয়াত লিখি থোৱাৰ কাৰণে কি কৰিম এপলছটো চিলেক্ট কৰি দিম চিলেক্ট কৰি দিলোঁ তেতিয়া আমি ইনভাৰ্টেড কমাৰ ভিতৰত ৱৰ্ডটো নিলিখিলেও হয় ঠিক আছে তাৰপিছত কমা দিলোঁ কমা দিয়াৰ পিছত কি কৰিব এপলৰ আমাৰ কি কৈছে জুন জুলাই উলিয়াব লাগে জুন জুলাইৰ যদি উলিয়াব হয় কি কৰিম মই জুনৰ কলমটো চিলেক্ট কৰিম ফাৰ্ষ্ট মই জুনৰ কলমটো চিলেক্ট কৰিম তাৰপিছত ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিম এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে এপলছৰ জুনৰ চেলটো কিমান ওলাই পৰিলে ঠিক আছে ঠিক তেনেকৈ আমি জুলাইৰ ক্ষেত্ৰত যদি চাওঁ এপলছ কিমান চেল হৈছে ইকুৱেল লিখি সাম ইফ লিখিলোঁ ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত আকৌ এপলৰ আমাৰ প্ৰডাক্ট নেমখিনি চিলেক্ট কৰিব লাগিব এপল নেমটো য'ত থাকে প্ৰডাক্ট নেম চিলেক্ট কৰিলোঁ কমা দিম কমা দিয়াৰ পিছত এপলছটো চিলেক্ট কৰিলোঁ সেইটো আমাৰ স্পেচিয়েল ৱৰ্ডটো যিটো থাকে মই লিখা নাই আগতে লিখি থোৱাৰ কাৰণে সেইটোৱে চিলেক্ট কৰিলোঁ কমা দি কি কৰিম নেক্সট জুলাই মাহৰ কলমটো চিলেক্ট কৰিম যে জুলাইৰ ৰেঞ্জটো লাগে তাৰপিছত আমি ব্ৰেকেট প্ৰেছ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ জুলাই মাহৰ ৰেঞ্জটো ওলাই পৰিলে ঠিক আছে এতিয়া মই তোমালোক এপলছৰ জুন জুলাইৰ চেলটো উলিয়াই দেখুৱালোঁ এতিয়া কুৱেশ্যন নম্বৰ 3 হাউ মেনি চেলছ লেমনৰ দেখুওৱা আছে ঠিক আছে লেমনৰটো তোমালোকে নিজে উলিয়াব ট্ৰাই কৰিবা আৰু এক্সেলৰ তোমালোকে ফৰ্মুলা যিমানে প্ৰেক্টিছ কৰিবা সিমানে ফাষ্ট হৈ গৈ থাকিব প্ৰেক্টিছটো ভেৰি ইম্পৰ্টেণ্ট সেইকাৰণে প্ৰেক্টিছটো সদায় কৰিবা আৰু এক্সেলৰ ফৰ্মুলাবোৰ মেথছৰ নিচিনাই প্ৰেক্টিছ কৰিলেহে তোমালোকৰ মনত থাকিব যিমান পাৰা প্ৰেক্টিছ কৰিবা